কাঁইটৰ পৰা বাচিবলৈ জোতা পিন্ধিব লাগে কিন্তু গোটেই পৃথিৱীতে কাৰ্পেট পাৰি দিয়াৰ কোনো প্ৰয়োজন নাই ঠিক সেইদৰে যদি আপুনি শান্তি বিচাৰে তেন্তে নিজকে সলনি কৰাৰ চেষ্টা কৰা উচিত আনক নহয় সৎ আৰু মহৎ লোকৰ সমালোচনা কৰা খুবেই সহজ কিন্তু তেওঁলোকৰ দৰে নিজকে গঢ়ি তোলাটো বহু কঠিন প্ৰেম ভালপোৱাত কাজিয়া থাকিব কাজিয়াৰ পিছত যদি দুইজনৰ মিল হয় সেয়াহে প্ৰকৃত ভালপোৱা হেৰুৱাৰ বেদনা কিমান গধুৰ সেয়া একমাত্ৰ সেইজনেহে বুজে যি তেওঁৰ প্ৰিয়জনক ইতিমধ্যেই হেৰুৱাইছে আজিকালি প্ৰয়োজন অবিহনে কোনেও মা দেখাৰ নিদিয়ে প্ৰয়োজন অবিহনে কোনো কাৰো ঘৰলৈ নাযায় স্বাৰ্থ নাথাকিলে কোনো কাৰো সৈতে নাথাকে নিঃস্বাৰ্থভাৱে কোনেও কাকো আদৰ শ্ৰদ্ধা নকৰে মানুহবোৰ কিয় এনেকুৱা হৈ গৈছে আমি প্ৰায়ে ভাবোঁ যে আমাৰ স্মৃতিশক্তি খুবেই দুৰ্বল কিন্তু যেতিয়া আমি কাৰোবাক পাহৰাৰ চেষ্টা কৰোঁ বেয়া চিন্তা ভাৱনাক মনৰ পৰা দূৰ কৰিব বিচাৰোঁ তেতিয়া আমি বুজিব পাৰোঁ যে আমাৰ স্মৃতিশক্তি কিমান বেছি শক্তিশালী কাৰণ আমি হাজাৰ চেষ্টা কৰিলেও এইবোৰ স্মৃতিৰ পৰা দূৰ কেতিয়াও কৰিব নোৱাৰোঁ স্বাৰ্থপৰ মানুহবোৰে জীৱনত ভালে থাকে বাকীবোৰেতো কেৱল আনৰ কাৰণে ভালে থাকে মানুহ কেতিয়াও ইচ্ছা কৰি সলনি নহয় কিছু মানুহৰ অৱহেলাত কিছু মানুহৰ স্মৃতি কিছুলোকৰ ব্যৱহাৰ আৰু পৰিস্থিতি আৰু সময়েহে মানুহক সলনি হ'বলৈ বাধ্য কৰায় জীৱনৰ অভিজ্ঞতাৰ পৰা এটা কথা কওঁ যিমান দিন অকলে থাকিব সিমান দিন ভালে থাকিব পাৰিব যিজনে আপোনাক সত্যবাদী বুলি বিশ্বাস কৰে তেওঁৰ ওপৰত মিছা কথা কোৱাটো নিকৃষ্ট চূড়ান্ত বিশ্বাসঘাতকতা বেয়া সংগত থাকিলে এসময়ত গৈ ভালটোও বেয়া হৈ পৰে আমাৰ বয়স পঢ়াৰ সমানে ইগ'ও বাঢ়িছে আপোন মানুহৰ সংখ্যা কমিছে আপোন মানুহবোৰ দূৰ হৈ গৈছে আপোনবোৰেই ঠগিছে প্ৰতাৰণা কৰিছে এইটোৱেই আজিৰ বাস্তৱতা আপোনজনক হেৰুৱাতকৈ ঘৰ হেৰুৱাই ভাল কাৰণ ঘৰ হেৰুৱালে ৰাস্তাতো থাকিব পাৰি কিন্তু প্ৰিয়জন হেৰাই গ'লে না ঘৰত থাকিব পাৰিব না ৰাস্তাত থাকিব পাৰিব